গুড মৰ্ণিং, আজি মই এটা বিৰিয়ানী চিকেন বিৰিয়ানী বনাব খুজিছোঁ। চিকেন বিৰিয়ানীটো সকলোৱে জানে, সকলোৱে খায়ে নহয় জানো। মোৰ আজি খুব মন গ'ল, ছোৱালীয়ে কৈ আছে মা বিৰিয়ানী খাওঁ বিৰিয়ানী খাওঁ, গতিকে আজি মই ঘৰত বনাই আছোঁ। গতিকে এইটো কেনেকৈ বনালোঁ এই বস্তুটো আপোনালোকক দেখাওঁ, আৰু ভাল পালে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু চাওঁচোন আহক এইটো কেনেকৈ। আৰু যিসকল নতুন মানে ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো টিপি দিব, তেতিয়া আমাৰ সকলো ন'টিফিকেশ্যন আপোনালোকে পাই যাব। এয়া মই এতিয়া বনাবলৈ যাওঁ, আহক কেনেকৈ বনালোঁ। এয়া মই এটা ষ্টীলৰ পাত্ৰ জুইত উঠাই দিলোঁ, আৰু জুইটো প্ৰায় মানে মিডিয়াম ল' মুখৰ ভিতৰত হ'ব লাগে। এতিয়া মই ইয়াত আপোনাৰ ঘি 4 টেবুল স্পুনমান দিব লাগিব। মই এইটো আন্দাজতে মই জানো কাৰণে মই দিছোঁ 4 টেবুল স্পুন। ইয়াৰ লগত আপুনি 2 টেবুল স্পুন ঘি দি আপুনি তাতে হেৰিও দিব পাৰে, তেলো দি দিব পাৰে। এতিয়া মই লগে লগে ইলাচি দিলোঁ, ডাল তেজপাত দিলোঁ, এইটো জাবেত্ৰী দিলোঁ, এইটো ষ্টাৰ দিলোঁ, এই ডাঙৰ ইলাচি এটা ফালি দিলোঁ, তাৰপিছত আপোনাৰ 4টা লং, 3টা সৰু ইলাচি আৰু এটুকু ডালচেনি, এইখিনি দি মই এতিয়া অকণমান লৰালোঁ। লৰোৱাৰ লগে লগে ধোঁৱা ওলাইছে, জুইটো মোৰ বেছি হৈছে। তাৰপিছত মই এতিয়া লগে লগে আপোনাৰ পিঁয়াজখিনি দি দিম। পিঁয়াজ মানে আপোনাৰ 2টা মই ডাঙৰ পিঁয়াজ দি দিছোঁ, আৰু তাৰে 2টা ডাঙৰ পিঁয়াজৰ মই এতিয়াখিনি ভাজিব লৈছোঁ। সুন্দৰ গোন্ধ এটা ওলাইছে, সেইখিনি মই এতিয়া অলপ অলপ দেৰি ভাজি লওঁ। পিঁয়াজখিনি যেতিয়া অকণমান গলা মানে কোমল হোৱাৰ নিচিনা হ'ল, তেতিয়া মই এটা ডাঙৰ বিলাহী মই কাটি থৈছিলোঁ, সেই বিলাহীখিনি দি দিলোঁ। তাৰপিছত আপোনাৰ কেঁচা জলকীয়া, আৰু কেঁচা জলকীয়াটো আপোনালোকৰ আন্দাজ অনুসাৰি আৰু মাজেদি ফালি দিব লাগিব। মই আদা নহৰু পেষ্ট অলপ কৰি থৈছিলোঁ, সেই আদা নহৰু পেষ্টখিনি দি মই অকণমান লৰাইছোঁ। জলকীয়াকেইটা দি দিলোঁ, দি একদম সুন্দৰকৈ এতিয়া মই লৰাওঁ। আদা নহৰুখিনিও দিলোঁ, আদা নহৰু পেষ্ট, এতিয়া মই ইয়াত কি দিম আপোনাৰ আধা টিস্পুন আপোনাৰ জিৰা গুড়া আৰু আধা টিস্পুন আপোনাৰ ধনিয়া গুড়া, ধনিয়া পাউডাৰ দি দিলোঁ। দি পেলাই মই আকৌ এইখিনি লগালোঁ। ইয়াত আপোনাৰ অলপ ৰেড চিলি পাউডাৰ দিছোঁ, এইটো মানে আপোনাৰ স্পাইচি নহয়, অনলি কালাৰ, অকল কালাৰৰ কাৰণে মই এইটো ৰঙা জলকীয়া গুড়াটো দিছোঁ। কোমল হৈছে আৰু ইয়াত মই এতিয়া আপোনাৰ প্ৰায় 1/2 কেজিতকৈ অলপ বেছি মই মাংস সুন্দৰকৈ ধুই মেলি থৈ দিছিলোঁ, এইখিনি ইয়াত মই ঢালি দিলোঁ। ঢালি দি মই এতিয়া এইখিনি ভালকৈ লৰাব লাগিব। এতিয়া মই চিকেনখিনি দিয়াৰ পিছত অলপ দেৰি ভালকৈ লৰাম, একদম মই কম জুইত বনাই আছোঁ আৰু ইয়াৰ পৰাই পানী ওলাব। এতিয়া মই কি কৰিম আপোনাৰ, ইয়াত মই 2 চামুচ দৈ দিব লাগিব। মইতো সৰু টিস্পুন কাৰণে মই 3 চামুচ দি দিছোঁ, ধৰক দি পেলাই মই আকৌ এইখিনি এতিয়া ভালদৰে লৰাব লাগিব। এয়া মই এইখিনি এতিয়া লৰাই আছোঁ। তাৰপিছত এতিয়া মই কি দিম আপোনাৰ, মোৰ বাৰীৰ পৰা পদিনা, মোৰ নিজৰ ফ্ৰেছ পদিনা বাৰীৰ পৰা আনিছোঁ,
কিনি প্রায় এক কাপমান জোখৰ হ'ব। মই গোটেইখিনি পদিনা ইয়াত মই দি দিলোঁ। আকৌ আনফালে মই কি কৰিছোঁ, আপোনাৰ প্ৰায় আধা কেজিতকৈ অলপ বেছি বাসমতি চাউল মই তিয়াই থৈছোঁ। এঘণ্টা বা আধা ঘণ্টা আগতে আপোনালোকে তিয়াই থ'ব পাৰে, তাৰপিছত যদি এঘণ্টা হৈ যায় আৰু ভালকৈ ধুনীয়া চালনী এখনো তৈয়াৰ থ'ব লাগে। মই চাউলখিনি বেলেগে তিয়াই থৈছোঁ আৰু এতিয়া মই মাংসখিনি অলপ ভাজি ল'ম। আৰু মই মাংস কেতিয়াও পানী নিদিওঁ, সি দৈ দিছোঁ যে এই তাৰপৰা নিজে নিজে পানী ওলাব। মই এতিয়া অলপ দেৰি ঢাকি দিওঁ, তাৰপিছত আপোনালোকে চাব। এতিয়া মই আন্দাজ অনুসাৰি অলপ নিমখ দিলোঁ, নিমখটো অলপ কম দিম কাৰণ মই যেতিয়া ৰাইচ দিম তাতো দিব লাগিব। তাৰপিছত আৰু মই ঘৰতে বনোৱা এই গৰম মচলা দি দিছোঁ। গৰম মচলা দি মই আকৌ ইয়াক লৰাইছোঁ। ই নিজে নিজে পানী ওলাইছে, চাওঁ পানী ওলাব দিছোঁ। এতিয়া মই আকৌ অলপ ঢাকি দিওঁ। এতিয়া মই প্ৰায় 10 মিনিটমান হ'ল মই এটা ঢাকনখন ওলোটাই চাইছোঁ। ৰংটো চাওকচোন চিকেনৰ, মই কিন্তু ইয়াত একদম পানী দিয়া নাছিলোঁ, ৰং দেখিছেনে? আৰু ইয়াৰ নিজৰ পানী দৈ দিয়াৰ কাৰণে পানী ওলাইছে। আৰু চিকেনটো মই চুই চাইছোঁ, প্ৰায় সিজিছে আৰু সুন্দৰকৈ হৈ গ'ল। এতিয়া মই লাহেকৈ মই গেছটো অফ কৰি দিওঁ। এতিয়া মই চাউলৰ ফালে যাওঁ, নহয় জানো? এয়া মইতো ঢাকি দিলোঁ আৰু গেছটো মই বন্ধ কৰিলোঁ। ইতিমধ্যে মই আগতে আপোনাৰ আধা কাপমান গৰম গাখীৰত কেশৰ কেইফুট 3 বা 4 পাহিমান মই দি থৈছিলোঁ। এই কেশৰৰ লগত আপোনাৰ এইটো কেওৰা ৱাটাৰ ডাবৰৰ, তাৰে মই আধা টিস্পুনমান দিছোঁ আৰু। দি পেলাই মই এইখিনি সময় হ'ল গুলি থৈছোঁ, কিমান সুন্দৰ ৰং ওলাইছে চাওক। এইখিনি মই পিছত চাউলত দিব লাগিব, গতিকে আপোনালোকক দেখাইছোঁ। এইটো মই কেশৰ মিলোৱা আৰু কেওৰা মিলোৱা এইটো পানী, সেইটো পাত্ৰ আঁতৰাই থ'লোঁ। এতিয়া আন এটা পাত্ৰ ল'লোঁ, তাত মই এতিয়া পানী দিলোঁ। পানী প্ৰায় 1.5 লিটাৰমান পানী দিছোঁ, চাউল মোৰ বেছি নাই দিয়া কাৰণে। এইখিনি অকণমান বইল আহিব দিওঁ। এই পানীতে মই আপোনাৰ 1 টেবুল স্পুনে হ'ব আৰু মই নিমখ দিলোঁ। তাৰপিছত আপোনাৰ অলপ ৰিফাইণ্ড তেল দিলোঁ। ৰিফাইণ্ড তেল কিহৰ কাৰণে দিছোঁ, চাউলটো যাতে মোৰ একদম লাগি নধৰে, খিলা খিলা হয়। আৰু মই ইয়াতে এতিয়া অলপ পদিনা পাত দিম। তাৰপিছত মই এতিয়া এই পদিনা পাত দি দিলোঁ অলপ। দি পেলাই মই অকণমান ঢাকি দিলোঁ, যেতিয়া বইল আহিব তেতিয়া মই চাউলখিনি দি দিম। এনেকৈ আপোনালোকক দেখালোঁ মই কেশৰ ৱাটাৰ গাখীৰত কেশৰ দি থ'লোঁ। তেনেকৈ মই অনিয়নো ফ্ৰাই কৰি অলপ বুৰণ ৰেডি কৰি থৈ দিছোঁ। এইখিনি মোক লাগিব, এই দুখিনি বস্তু মই আগতে মানে যোগাৰ কৰি থৈ দিছোঁ। এতিয়া চাওঁ যে পানীটো অলপ বইল আহিব হৈছে আৰু মোৰ চাউলটো দিব হোৱা নাই, আৰু অকণমান বইল আহিলে মই চাউলটো দি দিম। এয়া চাওক, এতিয়া পানীখিনি প্ৰায় ফুটিছে আৰু এতিয়া মই গোটেই এই বাসমতি চাউলখিনি মই ইয়াত দি দিলোঁ। আৰু দি মই একদম সাৱধানে ইয়াক লৰাই থাকিব লাগিব। আৰু চাউলটো মই পূৰা নিসিজাওঁ, প্ৰায় 80% মই সিজাওঁ, বাকী 20% সি চিকেনৰ লগত সিজিব। মই এইখিনি ধুনীয়াকৈ লৰাই থাকিব লাগিব। এয়া এতিয়া মই চাউলটো চাওঁচোন কিমান হৈছে, কেনেকুৱা হৈছে। এয়া হৈছে প্ৰায় 80%। এতিয়া মই ইয়াক এই চাউলখিনি ভাতখিনি মই ভালকৈ চেকি লওঁ, নহয় জানো? চেকি পেলাই তাৰপিছত মই আপোনালোকক দেখাই আছোঁ। এয়া চাউলখিনি একদম জৰজৰীয়া হ'ল, এতিয়া মই চেকি দিলোঁ 80% হৈ। এতিয়া মই আকৌ এইটো গেছটো জ্বলাই আপোনাৰ এই চিকেনখিনি যে বনাইছিলোঁ এইখিনি চাওক। তাত মই কি দিলোঁ আপোনাৰ এই পিঁয়াজৰ, মই পিঁয়াজে ফ্ৰাই কৰি থৈছিলোঁ, পিঁয়াজৰ গুৰণ দি দিলোঁ ওপৰত সৰহকৈ। তাৰপিছত আপোনাৰ গৰম মচলা, এই গৰম মচলা মই বনালোঁ। তাৰ ওপৰত মই দিলোঁ ধনিয়া পাত, ধনিয়া পাতৰ একদম পূৰা এটা লেয়াৰ কৰি দিলোঁ।
to একদম কমাই থলো এটা ইয়ার পড ময়ে গরম ভাত খিনি যেখানে বাসমতি রাইস মা বানাইছিল পুরা ইয়াতে আমি ঢালি দিব মই এতে আপনার পড রাইস খিনি দি দিলো রাইস খিনি দিয়ার পিছত মোর অলপ অনিয়ন বড়ন আছেলে এখিনি মই দি দিলো তার পিছত অলপ গরম মশলা আছেলে এই গরম মশলা গুটি খিনি মই এটা নাকি সটিয়া দিলো তারপর আপনার মই ধনিয়া পাত দি দিলো সুন্দরকে তারপর এটা মই কি দিম আপনার এই যে মই যে আপনার গাখিরত যে কেশর দি থৈছিল আর কেওড়া ওয়াটার তো এটো মই এনেক সুন্দরকে আর এটা সবতে মই এটো এনেক ঢালি দিলো এটা ঢালি দি মই ইয়াত এটা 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 লিড এটা মানে ঢাকনখনৰ ওপৰত এটা মই লিড এটা দিব লাগিব এটা ইয়াৰ ওপৰত মই অকণ নেমু ৰস দি দিলোঁ এয়া চাওঁ এটুকু দিছোঁ মোৰ বাৰীৰ নেমু অলপ মই দি দিলোঁ তাৰপিছত এতিয়া মই ইয়াক এতিয়া ঢাকি দিম এনেকৈ মই আটা অলপ মাৰি লৈ যাতে একদম বতাহ সোমাব নোৱাৰে কোনো এয়াৰ সোমাব নোৱাৰে তেনেকৈ মই ইয়াক পুরা বনাই দিলো ডাঠকে বহুত ডাঠো নালাগে ধরক এনেকে দিলো এতিয়া মই ইয়ার উপর আপনার ইয়ার ঢাকনখন মই সুন্দর কেনেকে পাতি দিম চাওক চারিফালে ই যাতে একদম বতাহ সোমাব নোৱাৰে আৰু মই জুইটো একদম একদম কম জুইত দি থৈছোঁ আৰু ইয়াক মই 5 বা 7 মিনিটমান মই ইয়াক মানে বইল হ'ব দিম বইল মানে কি আৰু সিজিবলৈ দিম 5 মিনিটৰ পিছত মই গেছটো অফ কৰি দিলোঁ তাৰপিছত আকৌ মই নুখুলাকে 10-15 মিনিটমান থৈ দিব লাগে এতিয়া মই 10-15 মিনিটমান মোৰ হৈ গ'ল এতিয়া মই লাহেকে এইটো দাঙি চাম আপোনালোকে চাওক কেনেকুৱা কি সুন্দৰ গোন্ধ এটা আহিছে মই এতিয়া আপোনালোকক এইখিনি কেনেকুৱা হৈছে পৰিৱেশন কৰি দেখুৱাম এয়া মই এতিয়া আপোনাৰ বিৰিয়ানী হৈ গ'ল এতিয়া এয়া চাওক ইয়াৰ ৰং মই যে আপোনাৰ চাউলটো সিজাওঁতে তেল দিছোঁ পদিনা পাত দিছোঁ নেমু দিছোঁ সেইকাৰণে সি একদম এটা এটা হৈ আছে চাওক এতিয়া আমি গৰমে গৰমে পৰিৱেশন কৰিম সুন্দৰকৈ এয়া চাওক মই এতিয়া থালত চাৰ্ভ কৰিছোঁ কেনেকুৱা লাগিছে বাৰু আপোনালোকে ক'বচোন এয়া চাওক এয়া মোৰ এয়া ঝুমকাৰ ঝুমকাক ধুনীয়া ৰান এডাল দিছোঁ আমি তিনিজনী দীপালী মই ঝুমকা এয়াই হৈছে আমাৰ মোৰ বিৰিয়ানী আজিৰ বিৰিয়ানী